নমস্কাৰ আপোনালোকক আকৌ এবাৰ স্বাগতম আজি বহুত দিনৰ মূৰত আহিছোঁ ব্লগ এটা লৈ পেলাই বহুত দিন হ'ল মাজখিনিতে নাই ইটোৱে আশা কৰোঁ সকলোৰে দিন ভাল হওক বুলি আৰু আশা কৰোঁ সকলোৰে আগন্তুক দিনবোৰ ভাল হওক বুলি আহি আছে নতুন বিহু মানে বহাগ বিহু আহি আছে কালিতো উৰুকাই পৰিলে বিহু সকলোকে বিহুৰ শুভেচ্ছা থাকিলে কালি মানে কি এতিয়া 12টা বাজিতো গ'লেই আজিয়ে হয় বাৰু সেই আৰু এতিয়ালৈকে হোৱা নাই কাৰণে কালি বুলিয়ে কৈছোঁ সকলোকে বিহুৰ শুভেচ্ছা থাকিলে আৰু সেইটোকে কৈ পেলাই আজি আমাৰ চেপ্টাৰটো আৰম্ভণি কৰোঁ আজি আমি পঢ়িম কনষ্টিটিউশ্যনৰ চিটিজেনশ্বিপ যিটো এটা থাকে ন পাৰ্ট সেই পাৰ্টটোৰ কথা পঢ়িম ইয়াত অল টোটেল 5, 6, 7, 8, 9, 10, 11, 12 নহয় 11 মানে 2, 3, 4, 5, 6, 7 7টা ইয়াত আছে আৰু এই 7টা আৰ্টিকল আমি পঢ়িম এতিয়া আৰু 7টা আৰ্টিকলত কি আছে কি নাই চাওঁ মানে আমাৰ ফাণ্ডামেণ্টেলছ খিনিৰ পৰাই হয় ন সেইখিনি যে এই 7টা আৰ্টিকলছত চিটিজেনশ্বিপৰ বিষয়ে আছে আৰু ইয়াত চিটিজেনশ্বিপত কি হয় কি নহয় সেইখিনি গোটেইখিনি ইয়াতে পোৱা যায় চাওঁ হওক কেনেকৈ চিটিজেনশ্বিপনো কোনখিনি মানুহক সংবিধানে দিছে সংবিধানে ৰাখিছে সেইখিনি চাওঁ হওক চিটিজেনশ্বিপ at the commencement of the constitution at the commencement of this constitution every person who has his domicile in the territory of India সেইটো কৈছে যে কনষ্টিটিউশ্যনৰ মতে প্ৰতিজন মানুহে যোন কিজন মানুহ ইণ্ডিয়াত থাকে এই ভাৰতখনত থাকে who was born in the territory of India কিয়ন হ'ব লাগিব জন্ম পাব লাগিব ইণ্ডিয়াত either of whose parents has been born in the territory of India যদি তেওঁলোকৰ কোনো এজন পেৰেণ্ট যদি ইণ্ডিয়াত জন্ম হয় তেতিয়াহে পাব or who has been ordinarily resident in the territory of India or not less than 5 years immediately preceding such as commencement এটা কৈছে যে ইয়াত অৰ্ডিনেৰী ৰেচিডেণ্ট হ'ব লাগিব যিজনে টেৰিটৰী of India for not less than 5 years immediately preceding such commencement এটা কৈছে যদিহে যোনজন মানুহ ইয়াত থাকে ইয়াত ৰেচিডেন্সি হয় ন সিহঁতেতো পাবই পাব লগতে তেওঁলোকৰ কোনোবা এজন পেৰেণ্টছো যদি ইণ্ডিয়ানত যদি থাকে তেতিয়াও জন্ম পায় তেতিয়াও তেওঁলোকে ল'ৰা ছোৱালীখিনিয়ে ইণ্ডিয়াৰ চিটিজেনশ্বিপটো পাব shall be a citizens of India এটা হৈছে 5 নম্বৰ আৰ্টিকল 6 নম্বৰ আৰ্টিকলত চাম right of the citizenship of certain persons who have migrated to India for Pakistan এটা কৈছে rights of the citizenship of certain person who have migrated to India from Pakistan notwithstanding anything in Article 5 a person who has migrated to the territory of India from the territory now included in the Pakistan shall be deemed to be a citizens of India and commencement of this constitution if এটা পাকিস্তানৰ পৰা ইণ্ডিয়ালৈ অহা মানুহকো চিটিজেনশ্বিপ হিচাপে ডিমাণ্ড কৰিব পাৰে he or either of his parents or any his grandparents was born in India defined in the Government of India Act 1935 as originally enacted এটা 1935 চনৰ মতে যিটো ল আছিলে ন তেওঁলোকৰ যদি কোনোবা পেৰেণ্টছ যদি ইণ্ডিয়াৰ হয় তেওঁলোকেও
ইণ্ডিয়াৰ চিটিজেনশ্বিপ ল'ব পাৰিব বুলি কোৱা আছে, যদি পাকিস্তানৰো হয়। ইন দ্য কেছ ৱেৰ চাচ পাৰ্চন, মানে যদিহে নিজৰ তেওঁলোকৰ পেৰেণ্টছ নাইবা তেওঁলোকৰ ককা দেউতাক যদি ইয়াত থাকে, মানে আছিলে, সেইবিলাক মানুহ মানে তেওঁলোকেও পাব বুলি ইয়াত লিখা আছে। Such person has no so migrated in this case where such person has no so migrated before the 19th day of July 1948, he has been ordinarily resident in the territory of India since the date of his migration. যদি 1948 চনৰ জুলাই মাহৰ আগতে যদি আহিছে, তেওঁলোকেতো অৰ্ডিনেৰী চিটিজেন হিচাপে লোৱা হ'ব। In the case where such person has so migrated on or after 19th day of July 1948, he has been registered as a citizen of India by an officer appointed in the behalf of the government of the Dominion of India and on an application made by him thereof to such officer before the commencement of these constitutions in the form and manner prescribed by the government. এটা কৈছে যে তেওঁলোকৰ যদি মাইগ্ৰেটেড কৰে যদিও পিছতো he has been registered as a citizen of India by an officer appointed in the behalf of the government. যদি পিছতো আহিছে তেতিয়াও পাব বুলি কোৱা আছে। Provided that no person shall be so registered unless he has been resident in the territory of India for at least 6 months. যদি 6 মাহ থাকে তেতিয়াহে পাব। Immediately preceding to the in the date of his application. যদি তেওঁলোকৰ এপ্লিকেশ্যন দিয়াৰ পিছত যদি 6 মাহ থাকে তেতিয়াও পাব বুলি লিখা আছে 1948 পিছত। খালি সেইকেইটা অনলি পাকিস্তানীৰ কাৰণেহে অনলি ভাইবল হয়। Right of the citizenship of certain migrants to Pakistan. কোনো কিছু কিছু লোক যে পাকিস্তানলৈ গুচি যায় সিহঁতৰ কাৰণেও তেওঁলোকৰ কাৰণেও আছে। Notwithstanding anything in Articles 5 and 6, Article 5টোতো ডাইৰেক্ট চিটিজেনশ্বিপৰ কথা আহি গ'ল, ইণ্ডিয়াত যোন জন্ম পাইছে নাইবা কোনোবা এজন পেৰেণ্টছে জন্ম হোৱা, নহ'লে তেওঁলোকে অৰ্ডিনেৰী ৰেচিডেঞ্চেই হয়, তেতিয়াও চিটিজেনশ্বিপ পাই যায় ন। পাৰ্চন হু হেজ আফটাৰ, আৰু 6 নম্বৰটো পাকিস্তানীৰ লগত কমপ্লিমেণ্ট কৰে আৰু 7 নম্বৰটো কমপ্লিমেণ্টেই দিয়ে 5 নম্বৰটো। A person who has after the first day of March 1947 migrated from the territory of India to the territory now included in the Pakistan shall not be deemed to be citizens of India, provided that nothing in this article shall apply to a person who, after having so migrated to the territory now included in the Pakistan, has returned to the territory of India under a permit for resettlement or permanent return issued by the under the authority of any law, and every person shall for the purposes of clause B of Article 6 he deemed to have migrated to the territory of India after the 19th day of July 1948. এটা কৈছে যোনখিনি মানুহ ইয়াৰ পৰা ইণ্ডিয়াৰ পৰা পাকিস্তান গুচি গ'ল ন, তেওঁলোকেও চিটিজেনশ্বিপ ডিমাণ্ড কৰিব নোৱাৰিব, কিন্তু তাতো এটা ক্লজ আছে যে কিছু যদি ঘূৰি আহিছে তেতিয়া এটা পাৰ্ট বি যিটো অফিচৰৰ পৰা এখন যে পায় 6 মাহ থকাৰ পিছত যে তেওঁলোক চিটিজেনশ্বিপ অফ ইণ্ডিয়া হয়, তেতিয়াহে তেওঁলোকে পাব পাৰে, কিন্তু তাত এপ্লিকেশ্যন কৰিব লাগিব। এপ্লিকেশ্যন কৰাৰ পিছত 6 মাহৰ পিছত পায়। তাৰপিছত ৰাইটছ অফ দ্য চিটিজেন, আৰ্টিকল 8ত লিখা আছে ৰাইট অফ দ্য চিটিজেনশ্বিপ অফ চাৰ্টেইন পাৰ্চনছ of Indian origin residing outside India
notwithstanding anything in Article 5, any person whose parents or any who or either of parents or any whose grandparents was born in India as defined in the Government India of Indian Act 1935 as originally enacted and who is ordinarily residing in any country outside India as so defined shall be deemed citizens of India if he has been registered as citizen of India by diplomatic or consular representative of India in the country where he is for the time being residing on application made by him. Therefore, to such diplomatic or consular representative, whether before or after the commencement of the Constitution in the form and manner prescribed by the Government of Dominion or the Government of India. সেইটোৱে এইটো ডিপ্ল'মেটিক অৰ কাউন্সিলৰ ৰিপ্ৰেজেণ্টেটিভৰ কাৰণে এইখিনি হয় আৰ্টিকল 8টো যে তেওঁলোকে থাকিব পাৰে তাত বেলেগ এখন দেশত বেলেগ এটা চিটিজেনশ্বিপ লৈ ডিপ্ল'মেটিক বা কাউন্সিলৰ ৰিপ্ৰেজেণ্টেটিভ হৈও থাকিব পাৰে যদিহে তেওঁলোকে তেনেকুৱা এপ্লিকেশ্যনৰ কাৰণে যদি থাকিবলগীয়া হৈ যায় being residing on an application made by him therefore such diplomatic or consular representative whether before or after the commencement of his constitution in the form of manner prescribed the government of India এটা যোনখিনি মানুহ আছিলে ন 1935 মানে এক্টৰ মতে মানে তেওঁলোকেও পাব বুলি কোৱা আছে চিটিজেনশ্বিপটো ডিপ্ল'মেটিক অৰ কাউন্সিলৰ ৰিপ্ৰেজেণ্টেটিভ মানে সেইটো 1948ৰ কথা কৈ আছে আগত যিখিনি মানুহ তেনেকৈ থাকিবলগীয়া হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কাৰণে সেইখিনি কথা লিখা হৈছে লাগিলে যোন দেশতে নাথাকক Persons voluntarily acquiring citizenship of a foreign state not be citizens. No person shall be citizen of India by virtue of Article 5 or deemed to be a citizen of India virtue of Article 6 and or Article 8 if he voluntarily acquired the citizenship of any foreign nation by state. এটা আমাৰ ইণ্ডিয়াৰ বাহিৰে যদি তুমি বেলেগৰ যদি চিটিজেনশ্বিপ পাইছা ভলেণ্টাৰীলি লৈ যে তুমি তেতিয়াৰ পৰা ইণ্ডিয়াৰ চিটিজেনশ্বিপ হ'ব নোৱাৰা সেইটোকে ইয়াত লিখিছে ইয়াত ডুৱেল চিটিজেনশ্বিপ অমান্য ন ইণ্ডিয়াত সেইটোকে ইয়াত কৈ আছে continuance of the rights of the citizen every person who is deemed to be citizen of India under any of the foreign provisions of the parts shall subject to the provisions of any law that may be made by parliament continue to be such citizens. That is, every person who is deemed to be citizens of India under the any of the foregoing provisions of this part shall subject to the provisions of any law that made by parliament continue be such citizens. এটা যদি আগত যদি তেনেকুৱা ল কাৰণে যদি চিটিজেনশ্বিপ পাইছে তাৰ পিছতো যদি সলনি হয় তেতিয়াও তেওঁলোক চিটিজেনশ্বিপে হৈ থাকিব বুলি কৈছে পাৰ্লিয়ামেণ্ট to regulate the right of the citizen by law. Nothing in the foregoing provisions of this part shall derogate from the power of parliament to make any provisions with respect to the acquisitions and termination of citizenship and all the other matters relating to the citizenship. It is a parliament to regulate the rights of the citizenship by the law.
সেইটো হৈছে পাৰ্লিয়ামেণ্টে যিটো ইয়াত ল দিয়া আছে ন চিটিজেনশ্বিপৰ, সেইটো মান্য কৰে বুলি কৈছে। নাথিং ইন দ্য ফৰগোয়িং প্ৰভিজনছ অফ দিছ পাৰ্ট শ্বেল derogate from the power of parliament to make any provision with respect to the acquisitions and terminations citizenship and all the other matter relating to citizenship. সেইটো আগত যিকেইটা 10লৈকে যিকেইটা থাকিলে ন সেইখিনিত ইয়াত লিখা আছে ফৰগোয়িং যিখিনি প্ৰভিজন আছিলে ন পাৰ্ট শ্বেল ডেৰগেট বুলি কৈছে, মানে এইখিনি আঁতৰাই ৰাখিব লাগিব বুলি কৈছে। এটা কৈছে মানে এইখিনি ফাণ্ডামেণ্টেলছখিনি হয়, ইয়াৰ ওপৰতে যিখিনি এড হ'বলগীয়া আছে এড হ'ব, নাইবা কিবা হ'ব লাগিবলগীয়া আছে হ'ব, কিন্তু এইখিনিত চেঞ্জেছ তেনেকৈ ঘচকৈ হৈ নাযায়। সেইটোৱে আৰু ক'বলৈ গ'লে সেইটোৱে বেছিকখিনি এইখিনি হয়। আৰু ইয়াৰ ওপৰতে নতুন কিবা ল বনিবলগীয়া হ'লে, নতুন কিবা এক্ট বনিবলগীয়া হ'লে গোটেইখিনি থাকিব, আৰু এইখিনিত ডিৰগেট কৰিব নোৱাৰি। আৰু যেতিয়া ডুৱেল চিটিজেনশ্বিপ পাই যায়, এই 8 নম্বৰলৈকে যিকেইটা আছিলে সেই তাৰপিছত 9 নম্বৰটো ভেলিড হৈ যায়। মানে কি হয়, তাৰপিছত মানে 9 নম্বৰটো যেতিয়া আৰ্টিকল আহি যায় তেতিয়ালৈকে তোমাৰ ভেলিড নোহোৱা হৈ যাব। আৰু 10 নম্বৰ যেতিয়া আৰ্টিকলটো আহে, every person who is or deemed to be citizens of India under any of foregoing provision of this part shall, subject to the provisions of any law that made by the parliament, subject to the provisions of any law that made by the parliament and continue to be such citizens. সেইটো কৈছে provisions of any law that made by the এটা কৈছে আগত যিখিনি কাৰণে যদি তুমি যদি চিটিজেনশ্বিপ এবাৰ পাই গ'লা, তাৰপিছত যদি লও সলাই দিয়ে নাইবা পাৰ্লিয়ামেণ্টত লাগিলে যিয়ে নহওক, কিন্তু তুমি সদায় ইণ্ডিয়ান চিটিজেনশ্বিপে হৈ থাকিবা, তাত কোনো দূৰ আহে নাই। আৰু আমাক সংবিধানে কি দিয়ে, কনষ্টিটিউশ্যনে আমাৰ যিটো বেছিক ষ্ট্ৰাকচাৰ হয় ন গোটেই সেইখিনি গোটেইখিনি দিয়ে। আৰু ইয়াত অল টোটেল গোটেই বেছিকখিনিয়ে দিয়া হৈছে। তাৰপিছত যিখিনি এড হ'বলগীয়া ল হ'বলগীয়া আছে সেইখিনি গোটেইখিনি চেঞ্জ হৈ থাকে সময়ৰ লগত। আৰু এইটো পাৰ্ট 2টো আছিলে, পাৰ্ট 2ত 7টা আছিলে আৰ্টিকল, আৰু ফাৰ্ষ্ট পাৰ্টত 4টা আৰ্টিকল আছিলে, 4টা আছিলে, আৰু ছেকেণ্ড পাৰ্টত 7টা আছিলে আৰ্টিকল। তাৰপিছত 3 নম্বৰ পাৰ্টত আছে ফাণ্ডামেণ্টেল ৰাইটছ, তাত 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, এটা হৈছে 23টা আছে, একেবাৰে 12 পৰা 35লৈকে আছে। 23টা আৰ্টিকল হৈছে ফাণ্ডামেণ্টেল ৰাইটছত আছে। ফাৰ্ষ্টটো হৈছে জেনেৰেলত গুচি যায়, জেনেৰেল যিখিনি ফাণ্ডামেণ্টেল ৰাইটছ থাকে। তাৰপিছত থাকিব তোমাৰ ৰাইটছ টু দ্য ইকুৱেলিটি থাকে, আৰু সকলো যে সমান যে সেইটোতে পোৱা যায় ৰাইটছ টু দ্য। তাৰপিছত ছেকেণ্ডত আহিব ৰাইটছ টু দ্য ফ্ৰীডম, তাৰপিছত আহিব ৰাইটছ এগেইনষ্ট দ্য এক্সপ্লইটেশ্যনছ, যোনখিনি ফাণ্ডামেণ্টেল ৰাইটছ হয় ন সেইখিনি ইয়াত লাগিছে। ৰাইটছ টু দ্য ফ্ৰীডম অফ ৰিলিজনছ আছে, তাৰপিছত আছে ৰাইটছ টু দ্য কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ আছে, সেইখিনি ৰাইটছো পোৱা যায় ফাণ্ডামেণ্টেল ৰাইটছত।
আৰু তাৰপিছত থাকিলে ৰাইটছ টু দ্য কনষ্টিটিউচনেল ৰেমিডিজ আছে। এটা কৈছে গোটেইখিনি ইয়াত ফাণ্ডামেণ্টেল ৰাইটছ দিয়া হৈ আছে পাৰ্ট থ্ৰীত। পাৰ্ট থ্ৰীটো 2-3টা ভিডিঅ'ত চাগে যাব লাগিব, কাৰণ এটা হৈছে জেনেৰেলটোতো থাকিবই, তাৰপিছত স্পেচিয়েলাইজত গুচি যাব লাগিব। সেইটোৱে আজিলৈ ইমানখিনিকে কৈ পেলাই আজি যিটো ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ভিডিঅ' হয় ন, সেইটো ইমানতে শেষ কৰিছোঁ। আজিলৈ বাই বাই। আকৌ এবাৰ সকলোৰে দিন ভাল হওক, আগন্তুক দিন ভাল হওক, সেইটোকে কৈ আজিলৈ বাই বাই। আৰু আজিটোতো ইয়াতে চিটিজেনশ্বিপটো খতম কৰি লওক, আৰু সেইটোৱে বাই বাই। আৰু লাষ্টত গৈ জয় ভাৰত জয় অসম বুলি কৈ এই ভিডিঅ'টো শেষ কৰিম। আৰু লগতে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি ল'ব। আৰু সেইটোৱে যদি ভিডিঅ'টো ভাল লাগিছে লাইকছ মানে কমেণ্ট কৰি জনাব, আৰু কি পালে কি নাপালে, কি শুধৰাব আছে সেইটোকে কৈছোঁ। বাই বাই, কৃষ্ণ কৃষ্ণ।